পোন প্ৰথমতে যোৱাকালি আমাৰ সদৌ ছাত্ৰ সন্থাৰ এটা জৰুৰী কাৰ্যনিৰ্বাহক আয়োজন কৰা হৈছে মুখ্য কাৰ্যালয়ত গুৱাহাটী বিশ্ববিদ্যালয়ত। আৰু এই জৰুৰী কাৰ্যনিৰ্বাহক সভাতে সদৌ ছাত্ৰ সন্থাৰ সন্মানীয় সভাপতি, লগতে সদৌ ছাত্ৰ সন্থাৰ সন্মানীয় মুখ্য উপদেষ্টা ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্যী ডাঙৰীয়া আৰু কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্যসকলৰ মতামত লৈ যিটো এটা মোক গভীৰ এটা দায়িত্ব দিয়াৰ কাৰণে মই পোনপ্ৰথমতে অসমবাসী ৰাইজ আৰু বিশেষকৈ কাৰ্বি আংলং ৰাইজক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ঠিক তেনেধৰণে সদৌ ছাত্ৰ সন্থাৰ সন্মানীয় সভাপতি উৎপল শৰ্মা আৰু আছুৰ মুখ্য উপদেষ্টা সমুজল কুমাৰ ভট্টাচাৰ্যী ডাঙৰীয়া আৰু কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্যসকলক, সতীৰ্থসকলক আৰু আন আন সমূহ জিলাসমূহ আশুকৰ্মীসকলৰ পৰা তেওঁলোকৰ সহায় সহযোগ আগন্তুক দিনত যিকোনো কাজ কামত তেওঁলোকৰ সহায় সহযোগ কামনা বিচাৰি মই আশাবাদী। মই চাওক 2012 চনত মই যেতিয়া মই গুৱাহাটী বিশ্ববিদ্যালয়ত ল' পঢ়িব আহিছিলোঁ তেতিয়াৰ পৰা মই আছু দেখিছোঁ, আছুৰ কথা মই অনুভৱ কৰিছোঁ আৰু আছুত মই জড়িত হৈ পৰিলোঁ। আৰু তেতিয়াৰ পৰা মই তৃণমূল পৰ্যায়ৰ পৰা আছুত মই পষ্টাৰিং কৰাৰ পৰা বিভিন্ন কামত মই জড়িত হৈছোঁ কাৰ্যসূচীত। ঠিক তেনেধৰণে মই নিজৰ নিজ জিলাত ডিফুত মই গৈ তাতে আঞ্চলিকত মই আগভাগ লৈছোঁ। আঞ্চলিকৰ পৰা জিলা পৰ্যায়লৈকে মই সদৌ ছাত্ৰ সন্থাত কৰ্মী হিচাপে মই কাম কৰি গৈছোঁ। ঠিক তেনেধৰণে মই সদৌ ছাত্ৰ সন্থাত যোৱাবাৰ দুলীয়াজান আৰু যোৱা বছৰ মৰিগাঁও অধিৱেশনত মোক পুনৰবাৰ সদৌ ছাত্ৰ সন্থাত সহকাৰী সাধাৰণ সম্পাদক হিচাপে মোক দায়িত্ব অৰ্পণ কৰা হৈছে। গতিকে যিহেতু আমি সদৌ ছাত্ৰ সন্থাৰ সদায় এটা কথা কৈ থাকোঁ যে পাহাৰ ভৈয়াম আৰু সদৌ ছাত্ৰ সন্থাত কোনো যাতে আমাৰ লোক ভাগ নাই, জনগোষ্ঠীয়ৰ যিটো তাত স্থান আছে বুলি যোৱাকালি সদৌ ছাত্ৰ সন্থাত মোক যিটো অৰ্পণ দিয়াৰ লগে লগে এটা অনুভৱ কৰিছোঁ যে হয়, সদৌ ছাত্ৰ সন্থাৰ এটা বাৰ্তা সমগ্ৰ অসমত দিব বিচাৰিছোঁ, যে সমগ্ৰ অসমত এটা বাৰ্তা যাব বুলি ভাবিছোঁ যে আমাৰ পাহাৰ ভৈয়ামৰ যোনটো কথা আমি উল্লেখ কৰি থাকোঁ বা কৈ থাকোঁ, যাতে আমাৰ পাহাৰ ভৈয়ামৰ কথা আমি অটুট ৰাখি আমাৰ আগন্তুক অহা আমাৰ কাম কাজ হওক বা আমাৰ আছুৰ যিটো সমূহ কাম কাজ আছে তাতে শক্তিশালীভাৱে অটুট হৈ থাকোঁ বুলি মই বিশ্বাস আৰু আশাবাদী অসমৰ ৰাইজৰ পৰা। সদৌ ছাত্ৰ সন্থাৰ এটা জাতীয় সংগঠন আৰু এই জাতীয় সংগঠনত কোনো পধ্যে যাতে উজনি নামনি তেনেকৈ স্থান নাই, কাৰণ নাই। গতিকে সদৌ ছাত্ৰ সন্থাত আমি অসমখন কেনেকৈ আগবঢ়াই লৈ যাম এইটো চিন্তাৰে আমি সদায় কৈ আছোঁ যে কাৰোবাৰ যদি ইয়াত মনোভাৱ বা বেয়া ভাৱ যদি আছে সদৌ ছাত্ৰ সন্থাত তেনেকৈ ব্যক্তিত কোনো এটা স্থান নাই। গতিকে আমি এটা কথা সদায় চিন্তা কৰিছোঁ আৰু এটা কথা স্পষ্টকৈ ক'ব বিচাৰোঁ যে সদৌ ছাত্ৰ সন্থাৰ এটা সত্তা যোনটো আমি কথাটো কৈ থাকোঁ এই সত্তালৈ যাতে সদৌ ছাত্ৰ সন্থাৰ আমি উজনি বা নামনি নহয় অসমটোলৈ যাতে আমি সদায় আগবাঢ়ি যাম আৰু সংগঠনটো যিধৰণে আমি শক্তিশালী কৰি লৈ যাম তাকে সকলোৰ মতামত, সকলোৰ সহায় সহযোগ আৰু অসমবাসীৰ আশীৰ্বাদ লৈ আৰু এই সংগঠনখন আগবাঢ়ি যাব বুলি মই আশাবাদী। চাওক, ছাত্ৰ জীৱনৰ পৰা আৰম্ভ কৰি সামাজিক জীৱনলৈ তাৰ লগে লগে সদৌ ছাত্ৰ সন্থা আৰু অসমৰ বিভিন্ন জনগোষ্ঠীৰ 30টা সংগঠনৰ লগত আমি যোগাযোগত আছোঁ, জড়িত আছোঁ। ঠিক তেনেধৰণে আমাৰ যি সমূহ সমস্যা আছে আমি একেলগে আগবাঢ়ি গৈ আছোঁ আৰু যিবোৰ আহিবলগা দিন আৰু যিবোৰ আমাৰ কাৰ্যসূচীসমূহ আছে গতিকে এই কাৰ্যসূচীসমূহ যাতে আমি অকল একেৰ চিন্তাৰ নহয় যাতে আমাৰ আছুৰ চিন্তাৰ হৈ কেনেকৈ আগবঢ়াই লৈ যাম, আছু আমাৰ অসমৰ সমাজৰ জীৱনটো কেনেকৈ আগবঢ়াই লৈ যাম, অৰ্থনৈতিক ক্ষেত্ৰতে হওক বা ৰাজনৈতিক ক্ষেত্ৰতে হওক বা আমাৰ ছাত্ৰ সন্থাৰ ভৱিষ্যত ক্ষেত্ৰতে হওক বা আমাৰ শিক্ষা ক্ষেত্ৰতে হওক কেনেকৈ আমি আগবঢ়াই যাম এই চিন্তাৰ চৰ্চাৰ দৰে আমাৰ পৰামৰ্শও লাগিব, অসমৰ ৰাইজৰ আশীৰ্বাদো লাগিব। যিহেতু আমি এটা অৰাজনৈতিক সংগঠন, এই অৰাজনৈতিক সংগঠন যাতে সদায় আগবাঢ়ি যায় অসমৰ ৰাইজৰ আশীৰ্বাদ আৰু তেওঁলোকৰ পৰামৰ্শটো জৰুৰী আছে বুলি মই আশা আৰু আশাবাদী যে আগন্তুক দিনতো তেওঁলোকক আমাক এই আশীৰ্বাদ কৰি থাকিব বুলি। যিহেতু মোক যোৱাকালি অৰ্পণ কৰা হৈছে জৰুৰী কাৰ্যনিৰ্বাহকত আৰু পৰৱৰ্তী যিটো আমাৰ সাধাৰণ সভা অনুষ্ঠিত হ'ব 4 মাহ পিছত, এই 4 মাহ পিছত পুনৰবাৰ সদৌ ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক নিৰ্বাচন হ'ব আৰু এই 4 মাহ ভিতৰত যিহেতু যোৱাকালি মোক অৰ্পণ কৰা হৈছে আৰু আছে কিছু মাহ আছে, গতিকে আমি সন্মানীয় সভাপতি আৰু মুখ্য উপদেষ্টা ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্যী ডাঙৰীয়া, লগতে আমাৰ কাৰ্যনিৰ্বাহক সকলো সদস্যৰ পৰা তেওঁলোকৰ পৰামৰ্শ আৰু তেওঁলোকৰ চিন্তা চৰ্চা আৰু তেওঁলোকৰ
যেটো আমাৰ আলোচনা আছে এই আলোচনাত লৈ আমি কেনেকে আগবাঢ়ি লৈ যাম এটো মই আখাবাৰী আৰু তেওঁলোকৰ পৰা মই পৰামৰ্শ লোৱা মোৰ বহুত জৰুৰী আছে এটো এটা কথা কব বিচাৰিছো যেহেতু হৰিঅসম ছাত্ৰ সংঘ এটা ও ৰাজনৈতিক সংগঠন আৰু জি হকল ব্যক্তি আসু পদত্যাগ কৰিবা আসু এৰে যদি তেওঁলোকৰ ৰাজনীতি লৈ তেওঁলোকে ৰাওনা কৰিছে তেতিয়া তেওঁলোকৰ এটো ব্যক্তিগত কাৰণ মই কব নাযাওঁ কিন্তু যেহেতু এটা ও রাজনৈতিক সংগঠন গতিকে এই ও রাজনৈতিক সংগঠন যাতে থাকুনতে যাতে এটা দাগ লগাই না যায় তাতে এইটোহে বিচার আর তেওঁলোকৰ যেটো রাজনীতি তেওঁলোকৰ চিন্তা চর্চা তেওঁলোকৰ রাজনীতি জীবনটো যাতে তাতে ব্যক্তিগত কারণটো মই কব না যাওঁ